আমি সকলোৱে জানো যে কেন্দ্ৰীয় চৰকাৰে নতুন পে' কমিশ্যন ইতিমধ্যে ঘোষণা কৰিছে যোৱাকালি কেন্দ্ৰীয় চৰকাৰে নতুন পে' কমিশ্যন নটিফাই কৰিছে অসমতো আমি খুব সোনকালে দৰমহা আয়োগ গঠন কৰিম যাতে ৰাজ্যৰ কৰ্মচাৰীসকলে কেন্দ্ৰীয় চৰকাৰে ঘোষণা কৰা দিনৰ পৰাই আমি যাতে পে' কমিশনৰ সুবিধা পাব পাৰোঁ আমি ইতিমধ্যে মই মুখ্য সচিবক যোৱাকালিয়ে কৈছোঁ যে আমাৰ প্ৰিপেৰেশ্যন কৰিবৰ কাৰণে মই কৰ্মচাৰীসকলকো অনুৰোধ কৰিম এ চি এছৰো ইয়াত এছিয়েচন আছে শিক্ষকৰো আছে কৰ্মচাৰীও আছে সকলোৱে আছে আমাৰ পে' কমিশ্যনৰ টাৰ্মছ অফ ৰেফাৰেন্সৰ ওপৰত আপোনালোকৰ যদি কিবা পৰামৰ্শ আছে আমাৰ মুখ্য সচিবক অহা পোন্ধৰ দিনৰ ভিতৰত আপোনালোকক দিবৰ কাৰণে অনুৰোধ কৰিম যাতে টিঅ' আৰখন আমি ভাল কৰি বনাব পাৰোঁ টাৰ্মছ অফ ৰেফাৰেঞ্চখন আমি ভাল কৰি বনাব পাৰোঁ কাৰণ আমাৰ কৰ্মচাৰীসকলে পে' কমিশ্যন হোৱাৰ বহুত দিন পিছলৈ দাবীবোৰ আনি থাকে চেণ্ট্ৰেল গভমেণ্টৰ নিয়ম হ'ল যে পে' কমিশ্যনৰ যি হৈ গ'ল হৈ গ'ল তাৰপিছত ইট কেনট বি ৰিঅপেন কিন্তু আমাৰ ইয়াত সেই কথাটো নহয় পে' কমিশ্যনতো যাব তাৰপিছত মুখ্যমন্ত্ৰীৰ ওচৰতো আহিব এইবাৰ আমি ভাবিছোঁ যে যি হ'ব পে' কমিশ্যনত হ'ব দিব নিদিব ইট উইল বি এ ডিচিশ্যন যিটো মুখ্যমন্ত্ৰীয়ে নলয় যিটো পে' কমিশ্যনে ল'ব সেইকাৰণে আপোনালোকে যিমান আপোনালোকৰ ক'বলগীয়া টাৰ্মছ অফ ৰেফাৰেঞ্চ আছে আপোনালোকে এইবাৰ পে' কমিশ্যনক দি দিয়ক যাতে আমি এখন ভাল পে' কমিশ্যন গভমেণ্ট অৱ ইণ্ডিয়াই এইটিন মান্থৰ সময় দিছে আৰু ওঠৰ মাহ এটা ভাল সময় ডেৰ বছৰ সময় হিয়াৰিং ল'লে শুনিলে সকলো সমস্যা সমাধান হ'ব পাৰে সেইকাৰণে মই আপোনালোকক পে' কমিশ্যনৰ ক্ষেত্ৰতো আজিৰে পৰাই মুখ্য সচিবৰ লগত আলোচনা কৰি টাৰ্মছ অৱ ৰেফাৰেঞ্চ দি দিবৰ বাবে মই অনুৰোধ কৰিম যাতে আমি এই সমস্যাবিলাক এটা শৃংখলাবদ্ধভাৱে আমি সমাধান কৰিব পাৰোঁ সকলোকে আকৌ এবাৰ অভিনন্দন জনাই মই মোৰ বক্তব্যৰ সামৰণি মাৰিছোঁ ধন্যবাদ